Nó đưa anh ra gặp này. Cái tay hát tay khổ. Ra đủ bài đó khổ. মাটি তোমার জব কার্ড মানুষ কাটি তুলিছিলে কিন্তু তার হিসাব করব নয় আমি তোমার কি হয় গাড়ি আমার মাটি অহা নাই শিল তো মানে প্রায় 22 সেপ্টি মাত্র হিমন্ত পড়ছে হিমন্ত পড়ছে সেইটো যিমানখিনি হ'ব লাগে সিমানখিনি নহ'ল আৰু এনেকুৱা আঁচনি মানুহবিলাকে বহুত অৱহেলা কৰা আমি দেখিলোঁ ক'লেও বেয়া পায় শিলো দিলে অলপ কিন্তু যিমান পৰিব লাগিছিলে শিল সিমান নপৰিলে এতিয়া আমাৰ বহুত অসুবিধা হৈছে গাড়ী এখন ধৰি লওক কোনোবা বেমাৰী পৰি থাকিলে অসুখ বিসুখ হ'ল তেতিয়া আমাৰ গাড়ী এখন এইটো চুকলৈ আহিবলৈ টান পায় গড়গাঁও পঞ্চায়ত ৰঞ্জু শইকীয়া আহিছিল মাজে মাজে মাটিখিনি ৰাস্তা কিনাৰৰ পৰাই আমি তুলিবলৈ সুবিধা দিছোঁ যে আমাৰ ৰাস্তাটো ভাল হওক গড় কিনাৰ পৰাও আনিলে আমাৰ নিজৰ মাটিও খান্দিবলৈ দিলোঁ আশ্ৰম পথ কিমান টকা ধাৰ্য কৰা হৈছিলে 4,57,000 শিল 1600 চেপ্টিমান পৰিছে ইয়াত গাড়ী হিচাপে পাঁচ গাড়ী যিমানখিনি হ'ব লাগিছিলে সিমানখিনি হোৱা নাই এতিয়া খুব বোকা হৈছে ৰাস্তাটো অহা যোৱা সময় দিগদাৰ হৈছে স্কুলৰ ল'ৰা ছোৱালী যোৱাও অসুবিধা হৈছে।